নমস্কাৰ মোৰ প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্সাৰী যোৰহাট হৈ বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ তো বহুতৰ দেখা যায় যে কিছু ডাঙৰ গছ বিশেষকৈ ডাঙৰ পুলি বা গছ যদি উঠাবলগীয়া শিফ্ট কৰিবলগীয়া হয় তেতিয়াহ'লে সমস্যা দেখা দিয়ে হয়তো পুলিটো মৰিব পাৰে আমাৰ ধাৰণা থাকে বা আমি চিন্তা কৰোঁ গতিকে তাৰনো কি সহজ উপায় আছে সেইটোকে মই ভাবিলোঁ আজি আপোনালোকক দেখুৱাই দিওঁ এইটো কাৰণে উত্তম সময় আপোনালোকক কৈ থৈছোঁ পাৰিলে ভাল আমি বহাগত পুলিটো শিফ্ট কৰা কিন্তু বহাগত পুলিটো শিফ্ট কৰাৰ আগতে একচুৱেলি দেখুৱাব লাগিছিল ফেব্ৰুৱাৰী মাহত এতিয়া অৱশ্যে ফেব্ৰুৱাৰী মাহ নহয় তথাপিতো মই আপোনাক দেখুৱাইছোঁ ফেব্ৰুৱাৰী মাৰ্চত যেতিয়া বৰষুণ কমি থাকে সেই সময়ত আমি পুলিটো উঠাবৰ কাৰণে তাৰ যোগাৰটো প্ৰথম কৰিব লাগিব কেনেকৈ আমি আৰম্ভ কৰিম আহক আমি দেখুৱাই দিছোঁ মোৰ লগত যে সহযোগ কৰিছে সঞ্জীৱে এইখিনি দেখুৱাই দিব প্ৰথমে আমি দেখুৱাম যে পুলিটো চাপ'জ যদি 20 মাৰ্কীয়া পুলি পাম পুলিটো ডাঙৰ হৈছে আৰু ঘৰৰ মাজত পৰিছে গতিকে ইয়াক আমি উঠাবলৈ ব্যৱস্থা কৰিছোঁ গতিকে আমি এই পুলিটো দুটা ছাইড অন্ততঃ যিকোনো দুটা ছাইড আমি 4টা ছাইড নুখালি পেলাই দুটা ছাইড অন্ততঃ উঘালি দিম এই তাৰে আমি কামটো আৰম্ভ কৰিছোঁ আহক আমি চাই থাকোঁ পাতত লাগিব নালাগে আমি নমুনা হিচাপে আপোনালোকক দেখুৱাইছোঁ কিন্তু কথাটো হ'ল এইটো আপুনি তেনেকৈ ধৰক 2 ফুট 2.5 ফুট 3 ফুটলৈকে আপুনি থিয় চিপৰাং দি পেলাই আপুনি খান্দি দিব লাগিব এটা ছাইড আমি খান্দিলোঁ তাৰ বিপৰীত ছাইডটো আমি খান্দিম একে ছাইডে আমি নাখান্দো কথাটো হ'ল দুটা ছাইড আমাৰ যোগাযোগ থাকিব দুটা ছাইড আমাৰ যোগাযোগটো বিচ্ছিন্ন কৰি দিম এই ধৰণে ৰখাৰ পিছত যেতিয়া আপুনি মাৰ্চ মাহত আমি কামটো কৰিলোঁ বা ফেব্ৰুৱাৰী মাহত আমি কামটো কৰিলোঁ এপ্ৰিলত বহাগত আমি এই আন দুটা ছাইড তাৰ মানে এইটোৱে হ'ল যে এইফালৰ শিপাকেইটা যদি আমি ডিছকানেক্ট কৰি দিলোঁ মাটিৰ লগত যোগাযোগ আমি বিচ্ছিন্ন কৰি দিলোঁ তেন্তে সিটো ছাইড আমাৰ মাটিৰ লগত যোগাযোগ হৈ আছে আৰু গছজোপা পটকৈ নমৰে বাচি থকাৰ চান্স থাকিব আৰু বৰষুণৰ বতৰ চাই পেলাই অকণমান জীপাল বতৰ চাই আমি লাহেকৈ সেই দুটা ছাইড খান্দি পেলাই পুলিটো স্বাভাৱিকতে আমি উঠাই লৈ যাম যদি সম্ভৱ হয় পুলিটোৰ গুৰিটোত অকণমান ঠাণ্ডা দিবলৈ চেষ্টা কৰিব সেইটো বেলেগ ধৰণে দিব পাৰে আপুনি মেটেকাও দিব পাৰে বা খেৰো দিব পাৰে বা নহ'লে চটিৰ বস্তা এটা ওলমাই দি পেলাই অকণমান ঠাণ্ডা কৰি থ'ব পাৰে বৰ বেছি যদি ৰ'দ ঘাই জেগাত লগায় তেতিয়াহ'লে কেতিয়াবা বতৰ বেয়া নহ'লে বা বৰষুণ নিদিলে অসুবিধা হ'ব পাৰে এই ধৰণে মই এটা নমুনা দেখুৱাইছোঁ এই ধৰণে আপুনি 2 বা 1.5 ফুট আপুনি তললৈ দিব লাগিব তেতিয়াহে আপোনালোকৰ সুবিধাটো হ'ব শিপাটোৰ মাটিৰ লগত তাৰ যোগাযোগটো বিচ্ছিন্ন হৈ যাব বাকী দুটা ছাইড আমি এতিয়া নাখান্দো যেতিয়া বৰষুণ দিব বহাগত এতিয়া মই জাষ্ট দেখুৱাবৰ কাৰণে এইটো বতৰ দেখুৱাইছোঁ কিন্তু বহাগৰ পিছত যেতিয়া বৰষুণ দিয়ে বাকী দুটা ছাইড উঘালি খান্দি পেলাই আমি দলৈকে খান্দি পিছত আমি পুলিটো সেইমতে পিৰি কাটি লৈ পেলাই আমি তাত বেলেগত লগাব পাৰোঁ সেইটো এটা উত্তম উপায় আৰু সেই ধৰণে কৰিলে পুলিটো বাচি থকাৰ চান্সটো থাকে যেহেতু এটা বৰ অসুবিধাজনক কথা বা আমাৰ মনতো বেয়া লাগে এটা স্থায়ী গছ বহুদিন আমাৰ লগত থকাৰ পিছত আমি উঠাবলৈ আমি বেয়া পাওঁ গতিকে এইটো এটা পদ্ধতিত আমি সেইধৰণে গছজোপা উঠাব পাৰোঁ মই আপোনালোকক থুলমূলতে কৈ থ'লোঁ মই ভাবিছোঁ ভিডিঅ'টো আপোনালোকক সহায় কৰিব যদি ভিডিঅ'টো আপোনালোকক সহায় কৰিছে বুলি ভাবে আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আমি নথৈ আনন্দিত হ'ম আৰু এনেকুৱা ধৰণৰ ভিডিঅ' দি থাকিবলৈ আগলৈ আমি উৎসাহিত হ'ম ধন্যবাদ আজিৰ বাবে